এয়া হ'ল পাৱাৰ অফ কমন পিপুলৰ পাৱাৰ অফ কমন পিপুল বা সাধাৰণ মানুহৰ ক্ষমতা প্ৰদৰ্শনৰ সময় আমি খাটাং হৈছোঁ যে লুৰিণজ্যোতি গগৈ এইবাৰ ডিব্ৰুগড় লোকসভা সমষ্টিত জিকাটো প্ৰায় খাটাং যদি হোৱা অসমীয়া লুৰিণজ্যোতিক ভোট দিয়া এনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি হৈছে ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ যে ইতিমধ্যে একদম তাতে পলাৰাইজ হৈ গৈছে ইতিমধ্যে তাতে মানুহে সিদ্ধান্ত গ্ৰহণ কৰি গৈছে যে গাঁৱৰ সকলো মানুহে কোনোবা কোনোবা গাঁৱততো এনেকুৱা হৈছে যে এখন গাঁৱৰ হাণ্ড্ৰেড পাৰ্চেণ্ট মানুহে লুৰিণজ্যোতি গগৈ ভোট দিব হাণ্ড্ৰেড পাৰ্চেণ্ট মানুহে লোৰিণজ্যোতি গগৈ দুহেজাৰ চাৰি চনৰ নিৰ্বাচনটো সৰ্বানন্দ সোণোৱালে খেলিছিলে কি বুলি কৈছিলে যদি হোৱা অসমীয়া সৰ্বানন্দক ভোট দিয়া এইবাৰ কিন্তু একদম হাণ্ড্ৰেড পাৰ্চেণ্ট লোটা হে যদি হোৱা বহিৰাগত সৰ্বানন্দ ভোট দিয়া এনেকুৱা পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু লুৰিণজ্যুটিৰ ক্ষেত্ৰত দেখা গৈছে যে যদি হোৱা অসমীয়া লুৰিণজ্যুটিক ভোট দিয়া এনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি হৈছে দীৰ্ঘদিন ধৰি সৰ্বানন্দ সোণোৱালে অসমীয়া জাতিক যিধৰণে ব্যৱহাৰ কৰিলে কেতিয়াবা মৰাণ বিধানসভা সমষ্টিত কেতিয়াবা ডিব্ৰুগড় লোকসভা সমষ্টিত কেতিয়াবা লখিমপুৰ লোকসভা সমষ্টিত কেতিয়াবা মাজুলী বিধানসভা সমষ্টিত বিভিন্ন সময়ত যিধৰণে অসমীয়া মানুহক সৰ্বানন্দ সোণোৱালে ব্যৱহাৰ কৰিলে এতিয়া সকলোৱে গম পাই গ'ল যে সৰ্বানন্দ সোণোৱাল নামৰ এই স্বাৰ্থপৰ মানুহজনে কাৰো স্বাৰ্থ পূৰণ নকৰে তেওঁ কেৱল ব্যক্তিগত স্বাৰ্থৰ কাৰণে তেওঁৰ নিজৰ ব্যক্তিগত ক্ষমতাৰ কাৰণে তেওঁৰ ব্যক্তিগত আশাকাংক্ষা পূৰণ কৰিবৰ কাৰণে জনতাক ব্যৱহাৰ কৰে আৰু সেইকাৰণে হাণ্ড্ৰেড পাৰ্চেণ্ট খিলঞ্জীয়া জনতাই এইবাৰ সৰ্বানন্দ সোণোৱালক ভৰ্জন কৰিছে মই নিজে যেতিয়া লুৰিণজ্যোতি গগৈৰ শেষৰখন শেষৰ এটা দিনৰ মাৰাথান প্ৰচাৰ অভিযানত আছিলোঁ দেখা গৈছে যে মানুহে নিজে খৰচ কৰি মটৰ চাইকেল ৰেলী কৰিছে নিজেই গাড়ী লৈ লৈ মিটিঙলৈ আহিছে আৰু আমাৰ হাততে লুৰিণজ্যোতিৰ কাৰণে পইচা তুলি দিছে সেইকাৰণে আমি খাটাং হৈছোঁ যে লুৰিণজ্যোতি গগৈ এইবাৰ ডিব্ৰুগড় লোকসভা সমষ্টিত জিকাটো প্ৰায় খাটাং মই এই মুহূৰ্তত উজনি অসমৰ ৰাইজক এই মুহূৰ্তত বিশেষভাৱে ডিব্ৰুগড় সমষ্টিৰ ৰাইজক আৰু যোৰহাট বিধান লোকসভা সমষ্টিৰ ৰাইজক মই বিনম্ৰভাৱে প্ৰাৰ্থনা কৰিব খুজিছোঁ যে পাঁচজন শ্বহীদক হত্যা কৰা হিমন্ত বিশ্ব আৰু সৰ্বানন্দ সোণোৱালৰ চৰকাৰক বিদেশীৰ বোজা জাপি দিব খোজা নৰেন্দ্ৰ মোদীৰ এই বিজেপি দলক এইবাৰ সকলোৱে আমি প্ৰকৃত শিক্ষা দিওঁ আহক এয়া প্ৰতিশোধ লোৱাৰ সময় এয়া বিজেপি দলক অত্যাচাৰী বিজেপি দলক উচিত শিক্ষা দিয়াৰ সময় এয়া অত্যাচাৰী বিজেপি দলৰ বিৰুদ্ধে আমাৰ জীৱনৰ সৰ্বোচ্চ উজাৰি দি বিজেপিক পৰাভূত কৰাৰ সময় এয়া হ'ল পাৱাৰ অফ কমন পিপুলৰ পাৱাৰ অফ কমন পিপুল বা সাধাৰণ মানুহৰ ক্ষমতা প্ৰদৰ্শনৰ সময় ইমান দিন হিমন্তই আমাক নচোৱালে কেতিয়াবা অৰুণোদয় ভুৱা ফৰ্ম উলিয়াই লৈ নচোৱালে আপোনালোকে সকলোৱে জানে যে অৰুণোদয় যিখন ফৰ্ম বিজেপি দলে এতিয়া বিতৰণ কৰিছে সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট ভুৱা ফৰ্ম কেনে ভুৱা ফৰ্ম যে অৰুণোদয়ৰ চৰকাৰী ফৰ্মত সদায় আমি দেখিবলৈ পাওঁ যে তাতে অশোকস্তম্ভ থাকে কিন্তু বিজেপিয়ে দি দি ফুৰা বিতৰণ কৰি ফুৰা যিখন ফৰ্ম সেইখনত পদুম ফুল আছে পদুম ফুলেতো আৰু কেতিয়াও অৰুণোদয় দিব নোৱাৰে দ্বিতীয় বস্তুটো হ'ল যে বিজেপিয়ে বিতৰণ কৰি থকা আপোনালোকে অৰুণোদয় ফৰ্মখন চাওক মই মহিলাসকলক কৈছোঁ আপোনালোকে অৰুণোদয় ফৰ্মখন চাওক অৰুণোদয়ৰ কাৰণে আটাইতকৈ বেছি প্ৰয়োজনীয় বস্তুটোৱে হ'ল বেংক একাউণ্ট কিন্তু বিজেপিৰ যিখন অৰুণোদয় ফৰ্ম এইখনত বেংক একাউণ্টৰ নাম্বাৰটো ভৰাবৰ কাৰণে কোনো জাগা নাই তাৰমানে দুই নম্বৰী কৰিবলৈ যাওঁতে ঘৰ ধৰ কৰিবলৈ যাওঁতে ভুৱা অৰুণোদয় ফৰ্ম উলিয়াবলৈ যাওঁতে দুই নম্বৰী অৰুণোদয় ফৰ্ম নকলি অৰুণোদয় ফৰ্ম উলিয়াবলৈ যাওঁতে ফে কৰোনো এটা ফৰ্ম উলিয়াবলৈ যাওঁতে তেওঁলোকে বেংক একাউণ্টৰ কাৰণে জাগা ৰাখিব লাগিব লাগিব